অনুভৱ হৈছিল মোৰ সকলো মই সকলো আছে নেকি সকলোৰে লগত আহিছে কোনোবা নহয় কোনোবা কাৰোবাৰ যদি মা আহিছে কাৰোবাৰ দেউতা মই যে একমাত্ৰ বনিতা হঠাতে দাদাজনে মাতিলে বোলা ভণ্টি এইখনেই শেষ গাড়ী বাকীবোৰ ইতিমধ্যে ঘৰলৈ গ'লো দাদাজনৰ পাছে পাছে গাড়ীৰ ফালে গ'লো গাড়ীখন চিনাকি মানুহ কাকো নেদেখিলো ভাবিলো সকলো চাগে আগতেই গ'ল মোৰহে আজি বহুত দেৰি হ'ল গাড়ীত বেছি মানুহ নাছিল বাইজনী আহিলে কাষতে বহিল অলপ দূৰ গৈ বাজনীটো নামিও গ'ল এখন দুখনকৈ গাঁও পাৰ হৈ গাড়ীখনো বহুত দূৰ গ'ল মই নামিবৰ সময় হ'ল ৰখাবলৈ ক'লেতো দাদাজনৰ গাড়ীখন তীব্ৰ ভিতৰলৈ লৈ গ'ল কান্দি কান্দি চিঞৰিছো গাড়ীখন ৰখাই দিয়ক মই নামিবৰ সময় হ'ল এজন দুজনকৈ চাৰিজন মানুহ আহিছে এজনে মোৰ মুখত উপাধি ধৰি হাত দিছিল সৰুৱাৰ বিভিন্ন অংকত এটা দুটাকৈ কৰিছিল কাপোৰবোৰ অত্যাচাৰ চলাইছিল মোৰ উলংগ শৰীৰত দুটাই চকুলো নদীৰ দৰে বৈ গ'ল আৰু মই নুবুজিলো ধৰ্মৰ পথ হ'ল আধাতেই মোৰ জীৱনটো শেষ হ'ল চাৰি পাঁচখনলৈ মোক জীয়াই জীয়াই মাৰি খালে আৰু তোৰ কলিজাই ধৰ কিবা নামহে পালে ভালকৈ থাকিবি আৰু ধনজনীক ভালকৈ ৰাখিবি পাখণ্ডবোৰে নাৰী কেঁচাই কেঁচাই খাই কেনেকৈ পঢ়িব ইমান কষ্ট নাই কেনেকৈ দিয়া মই ধৰ সীতা নাম লৈ দুখ নকৰিবি আৰু তহঁতকো মই চাই থাকিম আকাশলৈ গৈ ধন্যবাদ মই লখিমপুৰ গজলিদানৰ পৰা আহিছো মই মোৰ এটি সৰু চলচ্চিত্ৰ কবিতা পাঠ কৰিবলৈ লৈছো তাত যদি কিবা ভুল হয় শুধৰাই ল'ব কবিতাৰ শিৰোনাম ৰঙা নদী কিমান গভীৰ ৰঙা নদী চাওঁচোন এবাৰ যদি এই নদী মোৰ সৰুৰে পৰা চিনাকি নদী তোমাৰ বুকুতেই ডাঙৰ হলো সাঁতুৰি নাদৰি ধূলি বালি খেলি বাৰিষা হ'লে ফেনে ফুটুকাৰে বাঢ়ি অহা এই নদী খৰালিত হৈ পৰে উদং বালি